প্রিয় শ্রোতা দর্শক সকল নমস্কার। কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ের এই বিশেষ অনুষ্ঠানটিলৈ আপনালোক সকললে স্বাগতম জানাইছো। আজি আমার মাজত আছে আর্য বিদ্যাপীঠ মহাবিদ্যালয়ের অসমীয়া বিভাগের সহযোগী অধ্যাপিকা ডক্টর মঞ্জু গোস্বামী বাইদেউ। তেখেতর লগত আজি আমি মাধবদেবর নাট আর ঝুমুরাত নারী চরিত্র এই শীর্ষক আলোচনাটি করিম। আলোচনাটিলৈ আগবাড়ি যাওঁতে বাইদেউ, মই আপোনাক প্রথমতে এটা কথা মই সুধিব বিচাৰিছো যে শঙ্করদেব আর মাধবদেব দুইগৰাকীয়ে নাট রচনা করেছিল। শঙ্করদেবর গোটেইকেইখন নাট্যকৃতিকে আমি নাট বুলি কওঁ, কিন্তু মাধবদেবর এখন নাটৰ বাহিৰে অর্থাৎ অর্জুন ভঞ্জনৰ বাহিৰে বাকি গোটেইকেইখন তেওঁ নাট্যকৃতিকে আমি ঝুমুৰা বুলি কওঁ। এই ঝুমুৰা নামটো তাৎপর্য কি, বা তেওঁ গুরুজনাই মানে মহাপুরুষ মাধবদেবে তেখেতে নিজে নামটো দিছিলে না ইয়ার লগত অন্য বেলেগ বা তাৎপর্যপূর্ণ কিবা ভারতীয় অন্য নৃত্য পরম্পরা বা নাট্য পরম্পরার কিবা এটা নাট্য অনুষ্ঠানের কিবা যোগসূত্র আছে আছে নেকি? মই ধন্যবাদ জানাইছো আর আমি আলোচনাটোলে আগবাড়িছো। আর এই আলোচনাটোর আজি বিষয় হৈছে যে মাধবদেবর নাট ঝুমুৰাত নারী চরিত্র। আর এই বিষয়ে আপনি মোক একটা প্রশ্ন সুধিছে যে শঙ্করদেবেও নাট রচনা করেছে আর মাধবদেবেও নাট রচনা করেছে, কিন্তু মাধবদেবর এখন নাটত বাহিরে বাকি কেইখনক আমি কিয় ঝুমুৰা বুলি কৈছো? গতিকে এইখিনি কথা কবলৈ যাওঁতে আমি বৈষ্ণৱ ধৰ্মৰ বিষয়ে কিছু কথা কবই লাগিব যে বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰাৰ উদ্দেশ্যে আচলতে শঙ্করদেব আর মাধবদেব দুই মহাপুৰুষে নাট রচনা করেছিল, কারণ নাট হল দৃশ্য আর শ্রব্য কাব্য, আর সেই কারণে নাটর জড়িয়ে দর্শকক বৈষ্ণব ধর্মর প্রতি আকর্ষণ করবলকে নাট রচনা করেছিল। কিন্তু শঙ্করদেবে ছখন নাট রচনা করেছিল, সিংহযাত্রাক আমি প্রথম নাট কারণে নাট্য সাহিত্যর শ্রেণীলেকে সেইখন আনিব নোৱাৰি, কিন্তু তেওঁর পত্নী প্রসাদ, কেলিগোপাল, কালিয়দমন, রুক্মিণী হরণ, পারিজাত হরণ আর রাম বিজয় এই ছখন নাট রচনা করেছিল। বৈষ্ণৱ ধৰ্ম প্ৰচাৰত এই নাটকেইখনে যথেষ্ট সহায় কৰিছিল। আৰু তেওঁৰ প্ৰিয় শিষ্য মাধৱদেৱেও তেওঁৰ গুৰুৰ পথকে অনুসৰণ কৰি তেওঁ ছখন নাট ৰচনা কৰিছিল। কিন্তু তেওঁৰ অকল অৰ্জুন ভঞ্জন নাটখনকহে নাট বুলি ক'ব পাৰি, কিন্তু বাকীকেইখনক ঝুমুৰা বুলি ক'ব পাৰি। আৰু আমি দেখা পাইছোঁ যে তেওঁৰ যি ছয়খন তেওঁ নাট ৰচনা কৰিছিল সেইকেইখন হ'ল অৰ্জুন ভঞ্জন, চৌধৰা, পিম্পৰা গুচোৱা, ভূমিলেটুৱা, ভোজন বিহাৰ আৰু ব্ৰহ্মামোহন। কিন্তু মাধবদেবর নামত আৰু কিন্তু কেইখনমান নাট থকার কথা কোৱা হৈছে, কিন্তু নাট্যরীতি বা মাধবদেবর দর্শন, মাধবদেবর কলাকৃতিলৈ চাই সেইকেইখনক কিন্তু মাধবদেবর রচিত নহয় বুলিও বহুত সমালোচকে কৈছে। আর এই ছয়খনকে মাধবদেবর দ্বারা রচিত নাট বা ঝুমুৰা বুলি কোৱা হৈছে। এতিয়া কিয় ঝুমুৰা বুলি কোৱা হৈছে? মাধবদেবে কিন্তু নিজে কতো ঝুমুৰা বুলি উল্লেখ কৰি যোৱা নাই। তেওঁ মাধবদেবে নাটকেইখন যে ঝুমুৰা এই বিষয়ে তেওঁ কোৱা নাই, আৰু কেতিয়াৰপৰা এই ঝুমুৰা বুলি কোৱা হৈছে তাৰো কোনো সঠিকতাটো নাই। খালি দৈত্যাৰী ঠাকুৰৰ চৰিত পুথিত অৰ্জুন ভঞ্জন নাটখনিক দধিমথন ঝুমুৰা বুলি উল্লেখ কৰিছে। এইটো আমি গুৰুচৰিত কথাত নিশ্চয় সেই প্ৰসংগটো পাওঁ চাগে, যে ঝুমুৰা বুলি যে দৈত্যাৰী ঠাকুৰৰ যিখন চৰিত পুথি তাতহে তেওঁ মানে দধিমথন ঝুমুৰা বুলি উল্লেখ কৰিছে। গতিকে আমি ভাবিছোঁ যে শংকৰ মাধৱদেৱৰ পিছত প্রায় ধরক 50 বছৰমান পিছতহে এই ঝুমুৰা নামটো মানে নৃত্য গীত বহুল শ্রুতি নাট বুঝাবলে ঝুমুৰা শব্দটো নিশ্চয় প্রয়োগ করা হয়েছিল। আর এই হয়তো এনেকা হব পড়ে যে যখন চরিতকার মানে গুরু দুজনার শিষ্য প্রশিষকরে যখন এই চরিত পুথি রচনার যে পরম্পরা আরম্ভ করেছিল তেখেতসকলের রচনাতে মানে পুন প্রথমে হয়তো দৈত্যাৰী ঠাকুরের রচনাতে এই ঝুমুৰা শব্দটো বোধহয় প্রয়োগ করেছে। গতিকে আসলতে ঠিক সেইটো মানে কোনো বুরঞ্জীমূলক সত্যতাটো তাত নাই, কিন্তু খালি অর্জুন ভঞ্জনক তেওঁ দধিমথন ঝুমুৰা বুলি কৈছে। গতিকে কেতিয়াৰপৰা হ'ল সেইটো সমালোচকসকলেও এতিয়া মানে উলিয়াব পৰা নাই। গতিকে কিয় কৈছে সেই বিষয়ে কিন্তু কেইবাজনো সমালোচকে কৈছে। আমাৰ এজন প্ৰসিদ্ধ সমালোচক তীৰ্থনাথ শৰ্মা ডাঙৰীয়াইও লিখিছে যে চুটি চুটি তালত গোৱা সময়বেত সংগীত ঝুমুৰাৰে এটা বিকশিত ৰূপ। আৰু এই ঝুমুৰাবিলাকত দেখুওৱা হৈছে যে ভগৱান কৃষ্ণৰ শিশুকালৰ লীলা বিষয়ক কিছুমান ঘটনাৰ সৰু সৰু ৰূপ,
আৰু তাত আমি দেখা পাইছোঁ যে মাধৱদেৱৰ অকল অৰ্জুন ভঞ্জনাত এটা স্বয়ং সম্পূৰ্ণ কাহিনী আছে আৰু তাত অংকীয়া নাটৰ যিখিনি বৈশিষ্ট্য সেইখিনিও বহুতখিনি পৰিমাণে আছে। ধৰক ব্ৰজাৱলী ভাষা বা তেনেকুৱা ক্ষেত্ৰত শংকৰদেৱৰ লেখীয়া সিমানখিনি পোৱাগৈ নাই, আধুনিক ভাষাৰ কিছু ওচৰ চাপিছে, কিন্তু তেওঁৰ যিকেইখন যি বাক পিছৰ যিকেইখন আমি নাট পাইছোঁ সেইকেইখনত কিন্তু এটা ক্ষুদ্ৰ ক্ষুদ্ৰ ঘটনাহে আমি দেখিবলৈ পাইছোঁ। আৰু সেইকাৰণেই সেই মাধৱদেৱৰ সেই না পিছৰ নাটসমূহক সমালোচকসকলে ঝুমুৰা নামেৰে আখ্যা দিছে। এতিয়া কথাটো আৰু এটা প্ৰশ্ন আপোনাক সুধিব বিচাৰিছোঁ এই দশতে, যে ভাৰতৰ বেলেগ অঞ্চলত সেই সময়ছোৱা সমসাময়িক এই এই ঝুমুৰাৰ ঝুমুৰাক আমি যিহেতু তাত নাৰী প্ৰাধান্য থকা বুলি ইতিমধ্যে আপুনি কৈছে, গতিকে এনেকুৱা ধৰণৰ কিবা নৃত্যানুষ্ঠান আছিল নেকি সমসাময়িক ভাৰতৰ বেলেগ, মানে অন্য ধৰি লওক সমালোচকসকলে হয়তো ভাৰতৰ বেলেগ ঝুমুৰাৰ বিষয়ে ক'ত কেনেকৈ যদি পাওঁ আমি তেনেকুৱা ধৰণৰ এটা যদি বিষয় উত্থাপন কৰোঁ, তেতিয়াহ'লে আমি দেখা পাইছোঁ যে উৰিষ্যাৰ চোট নাগপুৰ আৰু অন্য দুই এটা অঞ্চলত নাৰীসকলে দল বান্ধি তেওঁলোকে ঝুমুৰ গীত গায়। গতিকে চোট নাগপুৰ বা উৰিষ্যাৰ বিভিন্ন লোক ঠায়ে ঠায়ে তেনেকুৱা অঞ্চলত হয়তো লোকধৰ্মী তেনেকুৱা নৃত্য গীত প্ৰধান আছে আৰু তাত নাৰীসকলেহে ভাগ লৈছে। আৰু এই ঝুমুৰাবিলাক সাধাৰণতে নাৰীসকলৰ দলীয় নৃত্য আছিল আৰু পৰৱৰ্তী কালত নাৰীয়ে অংশগ্ৰহণ কৰা এই যিখিনি ঝুমুৰা বুলি কোৱা হৈছে তাত তেওঁলোকে অভিনয়কো বুজাবলৈ লৈছিল। আৰু মানে ঝুমুৰাবিলাকৰ ঘটনাবিলাক আছিল কেনেকুৱা যে কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ আকৃতিৰ ঘটনাৰ ওপৰত ভিত্তি কৰি নাৰী চৰিত্ৰক প্ৰাধান্য দি নৃত্য গীত কৰা কিছুমান নাটক। তাৰোপৰি দামোদৰ মিশ্ৰ তেওঁৰ এখন সংগীত দামোদৰ বুলি গ্ৰন্থ আছে আৰু সেইখন খ্ৰীষ্টত্ৰয়োদশ শতিকামানত ৰচিত হৈছিলে। সেই গ্ৰন্থখনতো সংগীত দামোদৰ নামৰ যিখন গ্ৰন্থ দামোদৰ মিশ্ৰৰ, তেওঁৰ গ্ৰন্থখনতো ঝুমুৰি নামৰ এক প্ৰকাৰ শৃংগাৰ ৰসাত্মক ৰাগৰ কথা উল্লেখ আছে। গতিকে সেই ৰাগৰ লগত হয়তো নৃত্যৰো বা নৃত্য গীতৰ কিছুমান সামঞ্জস্য থাকিব পাৰে। আচ্ছা, আৰু চাওতালী নাৰীসকলেও মণ্ডলাকাৰে গোল আকাৰে তেওঁলোকে কি কৰে মাদলৰ চেৱে চেৱে গীত গাই এই নাচটো নাচিছিল। ইয়াতো নাৰীসকলৰ প্ৰাধান্য আছে আৰু এই নাচসমূহো মানে আদিৰসাত্মক। তাৰপিছত আমি আৰু চাব পাৰোঁ যে মাধৱদেৱৰ নামত প্ৰচলিত কিন্তু মাধৱদেৱে লেখা নাই বুলি বহুত পণ্ডিতে কৈছে, মানে আন কবিৰ ৰাস ঝুমুৰা বুলি এখনত আছে, তাতো ৰাধা কৃষ্ণৰ প্ৰেম লীলা বিষয়ক বৰ্ণনা আছে, তাতো ৰাস ঝুমুৰা শব্দটো আছে। তাৰপিছত মিথিলাৰ নাৰী সমাজৰ মাজতো ঝুমুৰি নামৰ নৃত্য অনুষ্ঠান এটা আছে আৰু এই অনুষ্ঠানত পুৰুষৰ প্ৰৱেশ নিষিদ্ধ আৰু এই যিটো অনুষ্ঠান এই অনুষ্ঠানটো আদিৰসাত্মক। আৰু আদিৰসাত্মক হোৱাৰ কাৰণেই তেওঁলোকৰ মাজত নাৰীসকলৰ মাজতেই সেইটো প্ৰচলিত হৈ আছে আৰু তেওঁলোকৰ মাজত ঝিঝিৰি ঝাৰণি আৰু ঝুমুৰি এই তিনিটা শ্ৰেণীৰ গীতৰ নামো উল্লেখ আছে। তাৰপিছত আমি আৰু চাব পাৰোঁ যে পশ্চিমবংগত ঝুমুৰ নামৰ কৃষ্ণ লীলা বিষয়ক এটা নৃত্য অনুষ্ঠান আছে আৰু তাতো এদল সৰু ল'ৰাই ঘুংগুৰ পিন্ধি এই নৃত্যটো পৰিৱেশন কৰে আৰু ইয়াতো আদিৰসৰ সম্ভেদ পোৱা যায়। ইয়াৰ উপৰিও বৈষ্ণৱ সাহিত্যত ঝুমুৰি নামৰ অষ্টাক্ষৰী ছন্দৰ প্ৰয়োগ আছে আৰু যুদ্ধৰ বৰ্ণনা কৰোঁতে কবিসকলে ঝুমুৰি নামৰ এই অষ্টাক্ষৰী ছন্দটো প্ৰয়োগ কৰিছে। কিন্তু ঝুমুৰ ঝুমুৰা ঝুমুৰি এই শব্দকেইটাৰ লগত কিন্তু ইয়াৰ যোগসূত্ৰ নাই। গতিকে মাধৱদেৱৰ নাটতনো এই ঝুমুৰা শব্দটোনো কেতিয়াৰ পৰা আহিলে সেই কথাৰ উত্তৰ কিন্তু সঠিকভাৱে কোনেও দিব পৰা নাই। তাৰোপৰি আমি বিদ্যাপতিৰ গীতবিলাক পাইছোঁ যে বিদ্যাপতিৰ যিখিনি গীত তাতো নাৰীসকলে গোৱা এটি গীতক কিন্তু ঝুমুৰি বুলি কোৱা হৈছে। সেইদৰে উত্তৰ প্ৰদেশ বংগ উৰিষ্যাৰ কোনো কোনো অঞ্চলত ঝুমুৰ নামৰ লোকনৃত্যৰ প্ৰচলন আছে। গতিকে মাধৱদেৱৰ ঝুমুৰাবিলাকৰ লগত এইখিনি ঝুমুৰাৰ বা ঝুমুৰি বা এনেকুৱা ধৰণৰ আমি যিখিনি শব্দ পাইছোঁ সেইখিনিৰ সম্পৰ্ক কেনেকুৱা ধৰণৰ আমি ঠিক ভালকেদৰে ক'বলৈ অলপ টান, কিন্তু দেখা গৈছে যে মাধৱদেৱৰ ঝুমুৰাবিলাকত যিদৰে নাৰী বিষয়ক চৰিত্ৰবিলাক আছে এই আগৰ আমি যিখিনি এইমাত্ৰ আলোচনা কৰিছোঁ ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত সেইবিলাকতো কিন্তু নাৰী বিষয়ক সেই ঝুমুৰি নৃত্য অনুষ্ঠানবোৰ আছে।
গতিকে মাধৱদেৱৰ সময়ত মধ্যযুগৰ সময়ছোৱাত এনেধৰণৰ গীত মাত নৃত্য নৃত্যানুষ্ঠান ভাৰতবৰ্ষৰ ঠায়ে ঠায়ে প্ৰচলিত আছিল বুলি আমি নিশ্চয় ক'ব পাৰোঁ। এতিয়া আমি আহোঁ মাধৱদেৱৰ ঝুমুৰাসমূহ, হয়নে? এতিয়া এই ঝুমুৰা শব্দটোৰ লগত নাৰী চৰিত্ৰটো জড়িত হৈ থকাৰ কথা ইতিমধ্যে আমি আলোচনা কৰিছোঁ, আৰু মূল বিষয় সেইটোৱেই, মূল বিষয় সেইটো। আৰু এই বেছিভাগতে আমি শৃংগাৰ ৰসো প্ৰকাশিত হোৱা বুলি আমি কৈছোঁ, যে আগৰ যিখিনি আমি আলোচনা কৰিছোঁ মিথিলাৰ নাৰীসকলৰ মাজত বা চাওতালী নাৰীসকলৰ মাজত বা বিভিন্ন ইতিমধ্যে যিখিনি আমি আলোচনা কৰিলোঁ তাত আমি কৈছোঁ যে আদি ৰসাত্মক বা শৃংগাৰ ৰসাত্মক ৰসৰ প্ৰয়োগ হৈছে। কিন্তু মাধৱদেৱৰ ঝুমুৰাসমূহত নাৰী চৰিত্ৰৰ প্ৰাধান্য আছে, কিন্তু মাধৱদেৱৰ ঝুমুৰা বা আন কটোৱে কিন্তু শৃংগাৰ ৰসৰ প্ৰাধান্য একেবাৰে নাই। তাত বাৎসল্য ৰস আছে, হাস্য ৰস আছে, গতিকে তেনেকুৱা। গতিকে মাধৱদেৱৰ যিকোনো ৰেখাই হওক আমি তাত পাইছোঁ যে বৰগীতসমূহতো বাৎসল্য ৰসেৰেই পৰিপূৰ্ণ পাইছোঁ, নাটসমূহতো তেনেদৰে বাৎসল্য ৰসৰেই পাইছোঁ। আৰু যিহেতু যশোদাক এগৰাকী মানে কৃষ্ণৰ বিপৰীতে যশোদাকেই প্ৰধান নায়িকা হিচাপে লোৱা হৈছে, গতিকে যশোদাৰ মাতৃস্নেহ আৰু সেই মাতৃস্নেহৰ মাজেৰে বাৎসল্য ৰসৰ যিটো উদগীৰণ সেই উদগীৰণটোহে মাধৱদেৱৰ ৰচনাত আমি পাইছোঁ। তাৰমানে খুব স্পষ্ট এটা পাৰ্থক্য ভাৰতত প্ৰচলিত অন্যান্য ঝুমুৰা শ্ৰেণীৰ নৃত্য বা নাট্যানুষ্ঠানৰ তুলনাত আমাৰ মাধৱদেৱৰ যিখিনি ঝুমুৰা পাৰ্থক্য স্পষ্ট পাৰ্থক্য ইয়াতে, তাৰমানে সেইবোৰ আছে আদি ৰসাত্মক বা শৃংগাৰ ৰসাত্মক আৰু ইয়াত বাৎসল্য ৰস। কিন্তু আমি তাৰ পিছলৈ আমি আকৌ সেই বিষয়ে আলোচনা কৰিম বাৰু। কিন্তু ভাৰতবৰ্ষৰে ধৰক হিন্দী সাহিত্যৰ সুৰদাস, তেওঁৰ সাহিত্যত কিন্তু আকৌ বাৎসল্য ৰস আছে আৰু সেই ৰসৰ লগত কিন্তু মাধৱদেৱৰ মিল আছে কোনো কোনো ক্ষেত্ৰত। এতিয়া আমি ইতিমধ্যে ক'লোৱেই যে মাধৱদেৱৰ তিৰোধানৰ পাছত 50 বছৰমান পাছত সৰু নৃত্য গীত বহুল চুটিনাট বুজাবলৈ ঝুমুৰা শব্দটো সম্ভৱ প্ৰয়োগ কৰা হৈছিল। এতিয়া আমি আহিছোঁ যে মাধৱদেৱৰ ঝুমুৰাসমূহত নাৰী চৰিত্ৰৰ প্ৰাধান্য সম্পৰ্কে, আৰু আমাৰ বিষয়টো আজি এইটোৱেই। আমি প্ৰথমতে তেতিয়াহ'লে অৰ্জুন ভঞ্জন নাটখনৰ কথাকে আলোচনা কৰিবলৈ লৈছোঁ। শংকৰদেৱৰ প্ৰিয় শিষ্য মাধৱদেৱে অৰ্জুন ভঞ্জন নাটখনেই প্ৰথম ৰচনা কৰিছে, আৰু এই অৰ্জুন ভঞ্জন নাটখনত শিশুকৃষ্ণৰ বিপৰীতে মুখ্য নাৰী চৰিত্ৰটোতো হৈছে যশোদা। আৰু যশোদা কৃষ্ণৰ মাতৃ, শ্ৰীকৃষ্ণৰ ল'ৰালিকালৰ নানা দুষ্টামীৰ সৈতে যশোদা সম্পৃক্ত হৈ উঠিছে আৰু লগতে আন আন গোপীসকলো। মাধৱদেৱৰ নাট ঝুমুৰাৰ শ্ৰেষ্ঠ নাৰী চৰিত্ৰটো হৈছে যশোদা। ভাগৱত পুৰাণৰ মৰ্যাদাসম্পন্ন সুশীলা নাৰী যশোদাক ঝুমুৰাসমূহত কিন্তু মাধৱদেৱে অলপ বেলেগকৈ দেখুৱাইছে, আৰু এগৰাকী গ্ৰাম্য জীৱনৰ পৰিচিতা নাৰী ৰূপেহে তেওঁ কিন্তু চিত্ৰিত হৈছে। সেয়েহে যশোদাক ভাগৱতৰ যিগৰাকী নাৰী সেই নাৰীতকৈ ঝুমুৰাসমূহত কিন্তু অধিক মানৱীয় গুণসম্পন্না সাধাৰণ নাৰী হিচাপেহে আমি চিত্ৰিত হোৱাটো দেখিবলৈ পাইছোঁ। আৰু যথেষ্ট সজীৱো নিশ্চয়, যথেষ্ট সজীৱ, কাৰণ ধৰক আমাৰ দৈনন্দিন জীৱনত আমি এগৰাকী সাধাৰণ মাতৃয়ে, সাধাৰণ মাতৃ যি ল'ৰা ছোৱালীক বা ল'ৰাক মৰমৰ পুত্ৰক উৎপতীয়া ল'ৰা তথাপিতো মৰম স্নেহৰ অভাৱ, মৰম কৰিছে কিন্তু সময় সময় শাসনো কৰিছে, শাসনো কৰিছে, আৰু তেওঁ হয়তো মাজে মাজে একেবাৰে তেওঁ ৰাণী, গতিকে তেওঁ ৰাণীৰ যিটো গৰ্বভাৱ গৰ্বিতা হৈও তেওঁ উঠিছে, যিহেতু তেওঁ নন্দৰজাৰ পত্নী আছিলে, তেওঁ মানে গোৱালসকলৰ তেওঁ ৰাণী, গতিকে গোপিনীসকলৰ ওপৰত তেওঁ অধিকাৰো চলাইছে, সখীসকলক তেওঁ প্ৰতিবাদ কৰা মানে প্ৰতিবাদ কৰিবলৈ তেওঁ মানে সুবিধা দিয়া নাই, হয়, গতিকে তেনেকুৱা ধৰণৰ হৈছে। আৰু তেওঁ মানে ইমানেই গৰ্বিতা, মাজে মাজে তেওঁ কিন্তু একেবাৰে সাধাৰণ গ্ৰাম্য জীৱনৰ চৰিত্ৰৰ নিচিনাকৈ একেবাৰে ধৰক নন্দৰ লগত তেওঁ কাজিয়াও কৰিছে, কলহপ্ৰিয়া হৈ উঠিছে, গতিকে যশোদা চৰিত্ৰটো অতি সুন্দৰ, অতি কৌতূহলী। আৰু মাধৱদেৱে তেওঁ এজন চিৰ কৌমাৰ্যব্ৰতী এজন সাধক আছিল, মহাপুৰুষ আছিল, কিন্তু তেওঁৰ ৰচনাত তেওঁ অবিবাহিত হৈও নাৰী চৰিত্ৰ সম্পৰ্কে তেওঁ যে ইমান সুন্দৰকৈ লিখিছে সেইটো বৰ কিন্তু কৌতূহলৰ বিষয়। আমি আলোচনা কৰিবলৈ আহিছোঁ যে ভাগৱত পুৰাণৰ যশোদা এগৰাকী অনিন্দ সুন্দৰ চৰিত্ৰ, ভাগৱতত বৰ সুন্দৰকৈ দেখুৱাইছে তেওঁ। তেওঁ এগৰাকী সৰ্বগুণসম্পন্না, শান্ত স্বভাৱযুক্ত, ৰূপৱতী, সুশীলা, ধৈৰ্যশীলা নাৰী। আৰু শুকমণিয়ে ৰজা পৰীক্ষিতৰ আগত বৰ্ণনা কৰিছিলে যে দ্ৰোণ নামৰ এজন বসুৱে তেওঁৰ পত্নী ধাৰাৰে সৈতে ভগৱানক আপোনভাৱে পাবলৈ ইচ্ছা কৰিছিল।
আৰু সেই কঠোৰ তপস্যাত নিমগ্ন হোৱাৰ পিছত তেওঁলোকৰ ভক্তিৰ বলত সকলো দুৰ্গতি নাশ হয় আৰু তেওঁলোকৰ সেই তপস্যাৰ ফলতে ব্ৰহ্মাৰ বৰত তেওঁলোকে ব্ৰজধামত যশোদা আৰু নন্দৰূপে তেওঁলোকে জন্ম লাভ কৰিছিল। সেইটো ভাগৱতৰ এটা কাহিনী। গতিকে মা শংকৰদেৱৰ নাতৰ ৰুক্মিণী, সত্যভামা আদি নাৰীৰ দৰে যশোদাও কিন্তু কৃষ্ণ অনুৰক্তা। কাৰণ যশোদাৰ প্ৰতিটো কথাই কামে আমি দেখা পাইছোঁ যে তেওঁ কৃষ্ণৰ প্ৰতি পুত্ৰৰ যিটো মৰম, সেই মৰম কিন্তু অৱশেষত গৈ ভক্তিৰসতেই পৰিণত হৈছে। গতিকে তেওঁ মাতৃস্নেহৰ এগৰাকী চিৰপৰিচিতা নাৰী। মাকে পুতেকৰ, মাক আৰু পুতেকৰ যিটো স্নেহাসিক্ত সম্বন্ধ, আৰু সেই সম্বন্ধ দেখুৱাই শিশু জীৱনৰ অপূৰ্ব চিত্ৰ অংকন কৰাত মাধৱদেৱৰ সমকক্ষ কিন্তু বৈষ্ণৱ কবি ভাৰতবৰ্ষত নাই বুলিয়ে ক'ব পাৰি। দ্বিতীয়জন কিন্তু এতিয়ালৈকে ওলোৱা নাই। গতিকে মাধৱদেৱৰ মনত বাৎসল্য প্ৰেমে সংসাৰৰ অন্য ৰসৰ ঠাইখিনি অধিকাৰ কৰি আহিছে। গতিকে মা অৰ্জুনভঞ্জন নাটখনৰ কথা আমি আলোচনা কৰোঁতে দেখিম যে যশোদাক এগৰাকী চিৰন্তন মাতৃৰ শাৰীত তেওঁ স্থান দিছে। আৰু অৰ্জুনভঞ্জন, যদিও ভাগৱত পুৰাণৰ যশোদাৰ ৰূপটো তেওঁ অৰ্জুনভঞ্জন নাটত প্ৰতিফলিত কৰিছে, আৰু এই অৰ্জুনভঞ্জন নাটত যেতিয়া যশোদাৰ ৰূপটো প্ৰতিফলিত কৰিছে তেতিয়া আমি দেখা পাইছোঁ আচলতে অৰ্জুনভঞ্জন নাটখন তিনিটা স্তৰত ভাগ বিভক্ত হৈছে। নাটৰ প্ৰথম চোৱাত আমি দেখা পাইছোঁ যে যশোদা আৰু কৃষ্ণৰ স্নেহাসিক্ত বিৰোধ। দ্বিতীয় খণ্ডত আমি পাইছোঁ যমলা অৰ্জুন ভংগ, আৰু তৃতীয় খণ্ডত আমি পাইছোঁ নন্দ যশোদাৰ কলহ। আচলতে প্ৰকৃত যিটো কাৰণ সেইটো হ'ল যমলা অৰ্জুন ভংগ, কিন্তু সেইখিনি কৰিবলৈ যাওঁতে মাধৱদেৱে আন দুটা কাহিনীকো ইয়াতে সংযুক্ত কৰিছে। গতিকে যশোদাক আমি দেখা পাইছোঁ, ইতিমধ্যে আমি ক'লোৱেই যে তেওঁ ভাগৱতৰ এগৰাকী সুশীলা নাৰী, ধৈৰ্যশীলা নাৰী, সুন্দৰী নাৰী, কিন্তু সেই নাৰীগৰাকী নন্দৰজাৰ পত্নী নাটকত। আৰু সেই নাটকখনত তেওঁ নন্দৰজাৰ পত্নী হিচাপে তেওঁ থকা নাই, কিন্তু তেওঁ এগৰাকী গৃহকৰ্তী। গতিকে তেওঁ যেতিয়া দেখিছে তেওঁৰ দাসীসকলে ভালদৰে লোনো উলিয়াব পৰা নাই, তেতিয়া তেওঁ নিজে কিন্তু দধি মথিবলৈ লৈছে। আৰু দধি মথিবলৈ লওঁতে দেখিলে যে ওচৰতে কানায়ে খেলি আছে, কৃষ্ণ, শিশু কৃষ্ণ। গতিকে তেওঁ কৃষ্ণক একেবাৰে আবেগত ভৰি পৰিছে, তেওঁ কৃষ্ণক দেখি পেলাই। আৰু তেওঁ কৈছে, হে বাপু কৃষ্ণ, তুহু হামাৰি কৌটি পুৰুষক পৰম দেৱতা, মাথাক মুকুট, শিৰৰ ভূষণ, গলাৰ হাতুৰি, কৰ্ণৰ কুণ্ডল, কৰৰ কংকন, আহে বাপু তোহাৰি অধৰ অৰুণ অধৰক বালাই লওঁ। গতিকে আমি যেনেকৈ শিশুবিলাকক দেখিলে মৰমত চুমা খাওঁ, আবেগত সাৱটি ধৰোঁ, সোণ জোন বা বিভিন্ন মৰমৰ নামেৰে মাতোঁ, যশোদাই তেনেদৰেই মাতিছে। কিন্তু দেখিলে যে কৃষ্ণই আমনি কৰিছে যে তেওঁক গাখীৰ খাব লাগে। গতিকে মাকেও কৈছে যে ওহি চন্দ বালক পয়োধৰ নাপায়া অৱ চৌৰৱ নাহি, ইহাক তনপান কৰায়ে পঠাওঁ। সেইবুলি তেওঁ মাতৃস্নেহেৰে কৃষ্ণক গাখীৰ খুৱাই পঠিয়াই দিছে। গতিকে এইখিনিলৈকে আমি যশোদাৰ মাতৃস্নেহ দেখা পাইছোঁ। আমি আন এখন ঝুমুৰালৈ গৈছোঁ এতিয়া। আমি পিছত যশোদাৰ আন আন ৰূপকেইটা আকৌ আমি চাম। গতিকে পিছত আমি দেখা পাইছোঁ যে চুৰধৰা নাটক। চুৰধৰা নাটকত যশোদাৰ স্নেহময়ী ৰূপৰ অপূৰ্ব চিত্ৰ চিত্ৰিত হৈছে। কেনেদৰে যে কৃষ্ণই গোপীসকলৰ ঘৰত লৱণু চুৰ কৰিবলৈ গৈছে, চুৰ কৰি তেওঁ ধৰা পৰিছে আৰু গোপীসকলে তেওঁক আবদ্ধ কৰি ৰাখিছে। কিন্তু কি হৈছে যে কৃষ্ণই তেওঁলোকক কিন্তু ওলোটাইহে তেওঁলোকক দোষী বুলি কৈছে যে তোমালোকেহে দধি খাইছা, তোমালোকেহে লৱণু খাইছা, আৰু এতিয়া তোমালোকে স্বামীসকলৰ ভয়ত মোক তোমালোকে ফাঁকি দিছা। গোপীসকল বান্ধোনত পৰি গতিকে কৈছে, ঠিক আছে, তোমাক আমি লৱণি নিম, গতিকে তুমি নৃত্য কৰা। কৃষ্ণই নৃত্য কৰিবলৈ ধৰিলে আৰু নানাবিধ কৌতুক নৃত্য কৰিয়ে তেওঁলোকক আনন্দ প্ৰদান কৰিলে। কিন্তু ইতিমধ্যে কি হ'ল যে ৰাতিপুৱাতে ওলাই গ'ল কৃষ্ণ। সাধাৰণতে কি হয় যে ঘৰৰ পৰা সন্তান এটা যদি নাইকিয়া হৈ যায় বহুত বেলালৈকে, নাহে, মাকবিলাক বৰ চিন্তিত হৈ পৰে। যশোদাও চিন্তিত হৈছে, কাৰণ যশোদাৰ যিটো চৰিত্ৰ, সেই চৰিত্ৰটোত চিৰন্তৰ মাতৃৰ ৰূপ দেখুৱাই হৈছে আৰু মাধৱদেৱে সেইটো বৰ সুন্দৰকৈ তাত প্ৰতিফলিত কৰিছে। গতিকে পুৱাতে ওলাই গৈ সন্ধিয়ালৈকে যেতিয়ালৈকে কৃষ্ণ ঘূৰি অহা নাই, তেওঁ ব্যাকুল হৈ পৰিছে আৰু তেওঁ একেবাৰে যমুনাৰ পাৰে পাৰে পথিকসকলক তেওঁ কৃষ্ণৰ বাৰ্তা সুধিছে, কৃষ্ণনো কেনেকুৱা তাৰ বিৱৰণো দিছে। গতিকে এনেদৰে গৈছে, গৈ পেলাই তেওঁলোকে পথিকসকলক সুধিছেও, আহে পথিকজন, তুহু হ'ব যদি হামাৰ বালক পেখল,
তব হামাক সত্তরে কহো যে মোক দেখিছা যদি কোৱা, কিন্তু কেনেকুৱা এতিয়া কাৰ ল'ৰা কেনেকুৱাটো ধৰিব নোৱাৰে পথিকসকলে সুধিছে। তেতিয়া তেওঁ আকৌ কৈছে যে হামাৰ বালক ঐচন ৰূপ ফণ্টাখেৰি খেলাইতে শ্ৰম জলে বদন পংকজ শোভা কৰিছে। অৰ্থাৎ কৃষ্ণৰ ৰূপটো তেওঁ দিছে, কিন্তু তেওঁ মানে যশোদাক, তেওঁলোকে যশোদাক কৃষ্ণৰ বাতৰি দিব পৰা নাই। এনেদৰে গৈ গৈ কি হৈছে, এগৰাকী গোপীক লগ পাইছে। গোপীক যেতিয়া লগ পাইছে তেতিয়া সুধিছে, গোপিনীজনীয়ে গোৱালীজনীয়ে তেওঁক কন্দাৰ কাৰণ সোধোঁতে যশোদাই আকৌ নিজকে অভাগিনী বুলি কৈছে। কি বুলি কৈছে তেওঁ, যে হে মাই গোৱাৰী, হামু অভাগিনীত কি পুচহ, হামু অনেক পুণ্য কৰিয়ে দেৱতাক বৰে কৃষ্ণক পুত্ৰ পাৱল, হে প্ৰাণপুত্ৰ কৃষ্ণ খেৰি খেৰাইতে বিহানে বজাৱল বিয়াল ভৈল গৈল এখনো নাৱল। অৰ্থাৎ কৈছে যে ৰাতিপুৱাই গ'ল, এতিয়ালৈকে অহা নাই, গতিকে তেওঁ খুব দুখ কৰিছে। আৰু ইয়াতে আমি উল্লেখ কৰিব পাৰোঁ যে সাধাৰণতে কি হয় যে গাঁৱৰ পৰিৱেশত যদি সন্তানসকল ঘৰলৈ ঘূৰি নাহে, সাধাৰণতে মাকবিলাকে কি কৰে যে ওচৰৰ পুখুৰী হয় খাল নৈ এইবিলাকত মানে বিচাৰি ফুৰে, কিজানিবা ক'ৰবাত অঘটন ঘূৰিছে, হয় তেনেকুৱা ধৰণৰ এটা হৈছে। গতিকে ইয়াতো কি কৰিছে, যমুনাৰ পাৰে পাৰে কিন্তু যশোদাও গৈছে। গতিকে আমি কিমান এটা সুন্দৰ গ্ৰাম্য জীৱনৰ লগত এটা মিল দেখিবলৈ পাইছো, প্ৰকৃতিৰ এটা ধুনীয়া পৰিৱেশো দেখা পালো, পৰিৱেশো দেখা পাইছো, কবিতাৰ যেটো কাব্যিক যেটো সৌন্দৰ্য আৰু মানে এটা চিৰন্তন এটা মানে বাস্তৱ ৰূপ এটা কিন্তু মাধৱদেৱে তাত প্ৰতিফলিত কৰিব পাৰিছে। যেটো মানসিক যেটো চিন্তা চিন্তা যেটো উদ্বিগ্নতা সেই গোটেইখিনি ফুটিছে, হয় হয়, আৰু যেটো নাৰীৰ যেটো মানে মানে মনস্তত্ব সেইটো মাধৱদেৱে নিশ্চয় বৰ সুন্দৰভাৱে অধ্যয়ন কৰিব পাৰিছিল। গতিকে তেওঁ যেতিয়া গম পালে, তাৰপিছত কৃষ্ণ অৰণ্যখনত যেতিয়া ঘূৰি ফুৰিলে, এজনী গোৱালিনীয়ে তেওঁক খবৰ দিলে যে কৃষ্ণক দেখা পালে, ক'ত আছে তাৰো খবৰ দিলে। গতিকে যশোদাই গৈ কৃষ্ণক লগ পালে, আৰু যেতিয়া তেওঁ লগ পালে তেতিয়া তেওঁ কি কৰিছে, কৃষ্ণক কোলে কৈয়ে গন্ধে বান্ধি গলে বান্ধি বদন চুম্বন কৈয়ে পৰম আনন্দ পাৱল, যে মানে যেতিয়া সন্তানটোক পাই যায়, ওচৰত পাই যায় ইমান সময় বিচাৰি ফুৰা সন্তান, তেতিয়া মাকৰ মাতৃস্নেহেৰে একেবাৰে উঠলি উঠে। গতিকে তেওঁৰ পিছত কৃষ্ণ কিন্তু তেতিয়া আকৌ গোচৰ দিছে মাকক, যে মোক এই গোৱালীসকলে অমুক তমুক কৰিছে ইত্যাদি ইত্যাদি নানান মিছা কথা কৈছে। তেতিয়া কিন্তু যশোদাই গোৱালীসকলক পাৰ্য মানে ককৰ্থনা কৰিছে, আহে ধান্দি গোৱাৰী হ'ব দাসীক দাসী, তুহু তুহা হবে হামাৰ অহি বালকৰ শ্ৰীকৃষ্ণক চোৰ বুলি কলংক কৰিছে কৰচি, মানে কলংক মানে মোৰ কৃষ্ণকহে তহঁতে মানে চোৰ বুলি ধৰিছ ইত্যাদি ইত্যাদি নানান ধৰণে গালি পাৰিছে। গতিকে এগৰাকী সাধাৰণ গাঁৱলীয়া তিৰোতাৰ দৰে সন্তানৰ অপযশত যশোদাও কিন্তু মুখৰিত হৈ পৰিছে, কাৰণ সন্তান যিমানেই উৎপতীয়া নহওক, সন্তান যিমানেই বেয়া নহওক, তেওঁৰ অপযশ যদি মাতৃয়ে শুনে, মাতৃয়ে ক্ষমা কৰিবলৈ টান পায়। আৰু পিছত আকৌ আমি পাইছোঁ যে কৃষ্ণক তেওঁ কিন্তু বুজাইছেও যে তই গোৱালীৰ ঘৰলৈ নাযাবি, তোৰ নন্দ ইমান ডাঙৰ এজন ৰজা, আমাৰ ঘৰত কি দধি দুগ্ধৰ অভাৱ হৈছে নেকি, এনেকুৱা ধৰণৰ কথা কৈছে, আমি সেইখিনি পিছলৈ পাম। গতিকে এনেদৰে কি কৰিছে যে কৈছে তেওঁ, হে বাপু অহি বান্দি হবৰ থানে আৱৰ নাহি আৱৰি নাযাবি আৰু, এনেকুৱা ধৰণৰকৈ কৈছে। ঠিক সেইদৰে পিম্পৰা গুচোৱা যিখন নাটক, সেই নাটকখনতো কিন্তু আমি দেখিবলৈ পাইছোঁ যে মাধৱদেৱে নাটখনত যশোদাক কিন্তু অতি মানে এজনী চিৰপৰিচিতা নাৰীৰ দৰে দেখুৱাইছে। গতিকে কিন্তু যেতিয়া তেওঁ আহিছে ঘৰলৈ ঘূৰি কৃষ্ণক লৈ আহিছে, কৃষ্ণই গোচৰ লগাইছে যে মোক গোৱাৰীবিলাকেহে মানে অপযশ দিছে, তেতিয়া তেওঁ মানে নানান ধৰণৰ ধমকি দিছে যে তুমি আজিৰ পৰা গোৱালী ঘৰলৈ নাযাবা, আৰু তেওঁ মানে অলপ গৰ্বও কৰিছে যে হামাক গৃহে দধি নাহি দুধ নাহি লৱণো নাহি সন্দেহ নাহি কোনো বস্তু নাহি তোমাকো হামুক খাইতে নাহি দেখি, যে তোমাক আমি খাবলৈও দিয়া নাই নেকি, যে তুমি যে তেনেকৈ যোৱা, আমি সাধাৰণতে ল'ৰা ছোৱালীক যেনেকৈ গালি পাৰোঁ আৰু মাকেও তেনেকৈ গালি পাৰিছে। কিন্তু মাকে ইমান গালি পৰাৰ পিছত কৃষ্ণই কিন্তু কৈছে যে তুমি মোক ইমান গালি পাৰিছা, গতিকে মই আৰু ইয়াত নাথাকোঁ, মই কংসৰ মধুপুৰলৈকে গুচি যাম। এইবুলি যেতিয়া কৈছে যে কংসৰ নগৰী মধুপুৰলৈ যোৱাটোক যেতিয়া ঠিক কৰিলে কৃষ্ণই, তেতিয়া কিন্তু যশোদা একেবাৰে ভাগি পৰিছে যে কংসৰ নগৰীলৈ গুচি যাব, গতিকে তেওঁ আকৌ কৃষ্ণক মৰমেৰে সাৱটি ধৰিছে, চুমা দিছে, অৰ্থাৎ মাতৃস্নেহৰ যিটো নিদৰ্শন, সেই নিদৰ্শনটো
আমি পিম্পৰা গোস্বা নাটখনতো দেখিবলৈ পাইছোঁ যশোদাৰ ৰূপটো। মাধৱদেৱৰ আন এখন ঝুমুৰা, তাতো কিন্তু ভূমি লেটুৱা, আৰু এইখনতো যশোদাক এগৰাকী আজলি নাৰীৰ ৰূপত মাধৱদেৱে চিত্ৰিত কৰিছে। আৰু এই নাটখনতো কৃষ্ণৰ শিশুকালৰ লীলাটোকে বৰ্ণনা কৰিছে। আমি ইতিমধ্যে পাই আছোঁ যে কৃষ্ণই লৱণো খাইছে, প্ৰত্যেকখন নাটতেই তেওঁ লৱণো খাইছে। অৰ্জুন ভঞ্জন নাটতো লৱণো ভাণ্ড ভঙা কাৰণে তেওঁক উৰলত বান্ধি থৈছে। কিন্তু এইখন নাটতো আমি দেখা পাইছোঁ যে কৃষ্ণৰ ভাণ্ডৰ পৰা লৱণোবিলাক খালে, কিন্তু হঠাৎ চুৰ কৰি থকা ল'ৰা এটাই যেতিয়া মাকক উপস্থিতি দেখে তেতিয়া ভয় খায়। গতিকে কৃষ্ণ কিন্তু অন্তৰ্যামী, তেওঁ ভয় খোৱা নাই, কিন্তু তেওঁৰ মহিমা প্ৰকাশ কৰিছে। গতিকে তেওঁ যেতিয়া লৱণো খাই আছে, হঠাতে মাকক দেখি তেওঁ একেবাৰে মাটিত বাগৰি বাগৰি কান্দিবলৈ ধৰিলে। আনকি তেওঁৰ যিটো মোহন বাঁহী, সেই বাঁহীটো তেওঁ অকণমান যশোদাৰ পৰা আঁৰ কৰি থ'লে। থৈ তেওঁ কান্দিবলৈ ল'লে। কান্দিবলৈ লওঁতে মাকে সুধিছে যে তুমি ইমান কিয় কান্দিছা মাটিত বাগৰি বাগৰি, মৰম কৰিছে। তেতিয়া কৃষ্ণই উত্তৰ দিছে যে মই ইয়াতে লৱণো খাইছিলোঁ, লৱণোখিনিও নাই, ইয়াতে মই ক'ৰবাত বাঁহীটো থৈছিলোঁ, বাঁহীটোও নাই, গতিকে মই খুব কান্দিছে। মাকে বহুত বুজাইছে যে গোৱালসকল দধি মঠিবলৈ গৈছে, গাখীৰ আনিবলৈ গৈছে, গতিকে গাখীৰ অনাৰ লগে লগেই কিন্তু মই তোমাক নতুনকৈ লৱণো দি দিম। নাই নাই, কৃষ্ণই নামানে, গতিকে তেওঁ মাটিত বাগৰি বাগৰি কান্দিবলৈ লৈছে। আৰু অৱশেষত কি কৈছে, কৃষ্ণৰ আমনিত হৰিৰ পূজাৰ বাবে যিখিনি লৱণো থৈছিল সেইখিনিকে তেওঁক দি পেলাই শান্ত কৰিছে। আৰু মাকেই কিন্তু কৃষ্ণক আকৌ বুজাইছে যে তুঁহাৰি বানৰে সকলো লৱণো খাৱল, তুহ হামাত ৰুষ কৰিয়ে মাটিলতি কৈচনক ক্ৰদন কৰহ। অৰ্থাৎ মাকেই কিন্তু তাত এজন মানে বুৰ্বক বুলি যিটো কওঁ, মূৰ্খ মানুহৰ নিচিনাকৈ মাকেই কিন্তু পুতৰ পাত্ৰ হৈছে। কাৰণ কৃষ্ণই চাতুৰিহে কৰিলে, আচলতে কৃষ্ণই লৱণোখিনি খালেই, কিন্তু তেওঁ নাই খোৱা বুলি, বাঁহী কোনোবাই নিলে বুলি তেওঁ ক্ৰদন কৰিবলৈ ধৰিছে। গতিকে সত্যেন্দ্ৰ শৰণনাথ শৰ্মা, তেখেত এজন নাট্য সমালোচক, তেখেতে মানে লিখিছে যে যশোদাই পুতেকৰ চাতুৰালি বুজিব নোৱাৰি পোহনীয়া বান্দৰে তেওঁলোকৰ অনুপস্থিতিত লৱণো খাই শেষ কৰা বুলি কোৱা কথাতে বিশ্বাস কৰিছে, আৰু পুতেকক সান্ত্বনা দান কৰি আৰু পুতৌ কৰিবলৈ গৈ নিজেই দৰ্শকৰ পুতৰ পাত্ৰী হৈছে। গতিকে অসমীয়া নাট্য সাহিত্যৰ বিশিষ্ট সমালোচক সত্যনাৰায়ণ ডাঙৰীয়াদেৱে যিখিনি কথা কৈছে, সেইখিনি আমি নিশ্চয় মানি ল'ব লাগিব যে তেওঁ কৃষ্ণক দয়া কৰিবলৈ কিন্তু গৈ নিজে দয়াৰ পাত্ৰী হৈ পৰিছে। তেওঁৰ আন এখন ঝুমুৰা, সেইখন হ'ল ভূষণ হৰণ। আৰু এই ভূষণ হৰণ ঝুমুৰাখনতো আমি যশোদাক মাতৃস্নেহৰ মমতাৰে পূৰ্ণ সাদৰী নাৰী হিচাপত আমি দেখিবলৈ পাইছোঁ। ইয়াত মাকৰ ভয়ত, যশোদাৰ মাৰৰ ভয়ত কৃষ্ণই নানান ধৰণৰ উৎপাত কৰে। যদি আমি ইতিমধ্যে কৈছোঁৱে যে যশোদাক এগৰাকী সাধাৰণ আমাৰ পৰিচিত গ্ৰাম্য জীৱনৰ নাৰী হিচাপে মাধৱদেৱে চিত্ৰিত কৰিছে, গতিকে সন্তানৰ বিভিন্ন ধৰণৰ উৎপাত বা নানান ধৰণৰ দুখ কষ্টত মাকে হয়তো মাৰিব পাৰে, গতিকে মাকৰ মাৰৰ ভয়ত কৃষ্ণই গৈ কদম তলত শুই আছে আৰু বিভিন্ন অলংকাৰ পিন্ধি আছে। গতিকে ৰাধাই দেখিলে, দেখি পেলাই ৰাধাই চোৰে নিয়াৰ ভয়ত কৃষ্ণৰ অলংকাৰখিনি আনি মাকৰ হাতত দিলে, যশোদাৰ হাতত দিলে। আৰু আহি পেলাই যশোদাৰ হাতত, যশোদাৰ আগত ক'লে যে কৃষ্ণ এনেকৈ কদম তলত শুই আছে, চোৰে নিয়াৰ ভয়ত মই অলংকাৰখিনি দিলোঁ। ইতিমধ্যে কৃষ্ণ আহি কিন্তু ওলোটাই ৰাধাকহে কৈছে যে মানে তাই মানে মোৰ অলংকাৰখিনি চুৰ কৰি লৈ গৈছে। গতিকে ইয়াতে কিন্তু ৰাধা আৰু কৃষ্ণৰ মাজত এটা কাজিয়াৰ সৃষ্টি হৈছে। আৰু যশোদাই কি কৰিছে যে মানে কৃষ্ণৰ কথাত পতিয়ন গৈছে, গৈ পেলাই ৰাধাকহে দাসীৰ দাসী ঠাণ্ডি গোৱালী হামাৰ প্ৰাণপুত্ৰ কৃষ্ণক ঐচন কলংক দেৱত এইবুলি ৰাধাক খেদি পঠিয়াইছে। গতিকে এনেদৰে কৃষ্ণই কি কৃষ্ণৰ স্নেহত যশোদাই গাৰ ধূলা ঝাৰি কৃষ্ণক আঁকোৱালি লৈ পৰম আনন্দ লাভ কৰিছে। গতিকে এই গোটেইখিনি আমি যিখিনি চালোঁ, যিখিনি আমি এতিয়ালৈকে আলোচনা কৰিলোঁ, এই গোটেইখিনিতে যশোদাৰ এজনী পুত্ৰবৎসলা, এজনী মমতাময়ী, এগৰাকী চিৰপৰিচিতা চিৰন্তন মাতৃৰ চিত্ৰ আমি দেখিবলৈ পাইছোঁ।